সকলোকে নমস্কাৰ জনাইছোঁ। মই আছোঁ বৰ্তমান অসম বিধানসভা সচিবালয়ত আৰু পিছফালে দেখিছে এইখন হৈছে অসম বিধানসভা সচিবালয়। আৰু আজি মানুহ ইয়াত ভিৰ লাগিছে কিহৰ কাৰণে? কাৰণ আজি 15 আগষ্ট আৰু বহুতে ইয়াত ফটো চটো উঠিবলৈ আহিছে ধুনীয়াকৈ। গতিকে এয়ে হৈছে অসমৰ বিধানসভা সচিবালয় আছে দিছপুৰ লাষ্টগেটত। আৰু যেনেকৈ আপোনাৰ দিল্লী যেনেকৈ গেট আছে ঠিক তেনেকৈ আমাৰ এইখিনি হৈছে দিছপুৰ লাষ্টগেটত থকা বিধানসভাৰ সচিবালয়। ইয়াত ধুনীয়াকৈ আপোনালোকে আজি আহি ফটো চটো উঠিব পাৰিছে। আৰু ইয়াত স্বাধীনতা দিৱসৰ উপলক্ষে উদযাপন কৰাৰ বিভিন্ন ধৰণৰ ৰং বিৰঙৰ লাইটিং ব্যৱস্থা কৰিছে ইয়াত। Light up the night, electric hearts in a city so bright. We're chasing dreams through pixel streams, dancing shadows under glowing beams. Let the rhythm take control, feel the beat, ignite your soul.